গাইস ইয়া দেখি পাইছে, সৰু সৰু পিঁয়াজ কাটি থোৱা হৈছে আৰু সৰু সৰু টুকুৰা দুটুকুৰা নেমু থোৱা হৈছে আৰু সৰু পিচ পিচ ক'লা ক'লা ধৰিব পাৰিছেনে এইটো কি হয়? তো গাইস এইটো এইফালে চাওক, ইয়াত ৰষ্টিং হৈ আছে, পৰ্ক ৰষ্টিং। তো ইয়াক একদম ৰঙা ৰঙাকৈ মানে বনাই মেলি ৰষ্ট কৰি মেলি ইয়াক সৰু সৰু পিচ কাটি পিঁয়াজ নহৰু টমেটো কেঁচা জলকীয়া মিক্স কৰি ইয়াক বনাম। বহুতই টেষ্টি হয়, কোনে কোনে খাইছে তেনেকুৱা কমেন্ট কৰি জনাব। দেখাইছোঁ এতিয়া আমি কেনেকৈ খাম। বসি গৰ খাই নেকি নাই চিচি গলো দাদা। ৱাও খাও দিপলে খাই খাও টেষ্টি ছ দাদালে বি খানো শুন দিছ তুমি খাই দিন ছ তুমি খাই দিনে ওই বফরে লাদিপ খানো টেষ্টি ছ শ্বেতা আৰু অৰ্চৰ পাপায়ে বনাইছে এইটো, তাহাঁতৰ ৰেচিপি এইটো। খাবলৈ কিন্তু বহুত টেষ্টি হয়। মাংস এনেকৈ খাব লাগে।